মঙ্গলবাৰে পাকিস্তানৰ কৰাচী বিশ্ববিদ্যালয়ত সংঘটিত হৈছিল আত্মঘাতী বোমা আক্ৰমণ। এই আক্ৰমণত তিনিগৰাকী চীনৰ নাগৰিকৰ লগতে মৃত্যু হৈছিল চাৰিজন লোকৰ। এই ঘটনাই আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ব্যাপক চৰ্চা লাভ কৰা দেখিবলৈ পোৱা গৈছে। এই আত্মঘাতী বিস্ফোৰণৰ ভিডিঅ' ভাইৰেল হৈ পৰিছিল, য'ত দেখা গৈছিল বোৰখা পৰিহিতা এগৰাকী মহিলাই এই ভয়ংকৰ কাণ্ড সংঘটিত কৰা। পিছে এই আত্মঘাতী বোমাৰুৰ পৰিচয় পোহৰলৈ অহাৰ পাছত এতিয়া ব্যাপক চৰ্চা চলা দেখিবলৈ পোৱা গৈছে। সংবাদ মাধ্যমত মহিলাগৰাকীৰ পৰিচয় সদৰি হোৱাৰ পাছতে সকলো হতবাক হৈ পৰিছে, কিয়নো এইগৰাকী আত্মঘাতী বোমাৰু কোনো অপৰিচিত অশিক্ষিত মহিলা নহয় যাক ফুচুলাই বা বিপথে পৰিচালিত কৰি এনে নাৰকীয় কাণ্ড সংঘটিত কৰিব পাৰি। তেওঁ আছিল এগৰাকী উচ্চ শিক্ষিত মহিলা আৰু দুটি সন্তানৰ মা। তেওঁক 30 বছৰীয়া চাৰি বেলুচ বুলি চিনাক্ত কৰা হৈছে। বেলুচিস্তানৰ নিয়াজাৰ আবাদৰ এইগৰাকী মহিলাই প্ৰাণী বিজ্ঞান বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল। তেওঁৰ বিয়া হৈছিল এগৰাকী চিকিৎসকৰ সৈতে। উল্লেখ্য যে আফগানিস্তানত থকা সন্ত্ৰাসবাদী সংগঠন বেলুচিস্তান লিবাৰেশ্যন আৰ্মি BLA-য়ে এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে। এক বিজ্ঞপ্তিযোগে সন্ত্ৰাসবাদী সংগঠনটোৱে প্ৰকাশ কৰে যে তেওঁ MPhil পাঠ্যক্ৰম অধ্যয়ন কৰি থকাৰ লগতে এগৰাকী বিজ্ঞান শিক্ষক হিচাপে কাম কৰি আছিল। দুবছৰ আগতে বেলুচ সন্ত্ৰাসবাদী সংগঠনটোৰ আত্মঘাতী বাহিনীত যোগদান কৰে চাৰি বেলুচে। তেওঁৰ দুটাকৈ সন্তান থকাৰ পৰিপ্ৰেক্ষিতত তেওঁক সংগঠনটোৰ আত্মঘাতী বাহিনী ত্যাগৰ পৰামৰ্শ দিয়া হৈছিল, যদিও তেওঁ সেয়া অস্বীকাৰ কৰে। বেলুচ লিবাৰেশ্যন আৰ্মিৰ মাজিদ ব্ৰিগেডে এতিয়া অধিক সংখ্যক চীনা নাগৰিক তথা চীনৰ সৈতে সম্পৰ্কিত প্ৰতিষ্ঠান আদিত আক্ৰমণ কৰিব বুলি ভাবুকি দিছে। উল্লেখযোগ্য যে স্বাধীন বেলুচিস্তানৰ দাবী তথা বেলুচিস্তানত পাকিস্তানৰ আধিপত্যৰ বিৰুদ্ধে অঞ্চলটোত সহস্ৰ সংগ্ৰাম চলি আহিছে। বেলুচিস্তানত চীনৰ বিনিয়োগৰ পাছত এতিয়া চীনৰ নাগৰিকক আক্ৰমণৰ লক্ষ্য কৰি লৈছে সন্ত্ৰাসবাদী সংগঠনবোৰে। কৰাচীৰ দৰে গুৰুত্বপূৰ্ণ মহানগৰত এনে আত্মঘাতী আক্ৰমণ সংঘটিত কৰাটো দেশখনৰ বাবে এক প্ৰত্যাহ্বানৰ বিষয় হৈ পৰিছে। News Desk Report, North East Now.